হেল্ল' ফ্ৰেণ্ডছ, জ্যোতিকামিক্সয়ৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি দেওবাৰ নহয়নে? দেওবাৰে মই বিশেষকৈ কণমানিহঁতৰ বাবে ভিডিঅ' লৈ আহোঁ। ফ্ৰেণ্ডছ, শনিবাৰ আৰু দেওবাৰে মই শিশুসকলৰ লগত কেনেকৈ কটালোঁ, কেনেকৈ তেওঁলোকক আৰ্ট শিকালোঁ, আৰু এয়া যাবলৈ লৈছোঁ শনিবাৰে 2টা বজাত মই আৰ্ট স্কুলখনলৈ অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ, গৈছিলোঁ টেম্পুত। আৰু আমাৰ চাৰিওফালৰ পৰিৱেশটো চাওকচোন। আগৰ ভিডিঅ'সমূহত দেখুৱাইছোঁ, সেইকাৰণে বৰ বেছি দেখুওৱা নাই, অকণমান আপোনালোকক দেখুৱালোঁ। আৰু সেই স্কুলটো আপোনালোকে দেখিছে, তথাপি মই তেওঁলোকক কি শিকামনো, যিহেতু হোলী আহি আছে, হোলী ৰিলেটেড কিছুমান ছবিয়ে শিকাম নহয় জানো। আৰু এয়া মই স্কুলত গৈ পাইছিলোঁগৈ, তেওঁলোকক শিকাইছিলোঁ হোলী ৰিলেটেড কিছুমান ছবি। এয়া চাওকচোন ফ্ৰেণ্ডছ, তেওঁলোকেও কিমান সুন্দৰকৈ আঁকিছিল। আগৰ ভিডিঅ'টাত আপোনালোকক দেখুৱাই ৰাখিছিলোঁ কি ধৰণে কণমানি শিশুসকলৰ বাবে মই কেনেকৈ পিচকাৰি আঁকিব পাৰোঁ, বা হোলী ৰিলেটেড কিছুমান ছবি মই আগৰ ভিডিঅ'ত দি ৰাখিছোঁ। যদি চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো দিম, চাবচোন। ফ্ৰেণ্ডছ, এই ধৰণে তেওঁলোকক শিকালে তেওঁলোকে খুবেই ভাল পাব। আৰু এনেকৈ মই তেওঁলোকক শিকাইছিলোঁ পেষ্টেল কালাৰ, কেৰন কালাৰ, ৱাটাৰ কালাৰ সকলো দিয়ে তেওঁলোকক শিকাইছিলোঁ। আৰু শনিবাৰৰ বিশেষৰ লগতে শনিবাৰৰ যিটো ক্লাছ, তাৰ লগতে মই দেওবাৰৰ অকণমান আপোনালোকক দেখুৱাম। আজি যিহেতু দেওবাৰ, আজি আমাৰ ঘৰত যিখন আৰ্ট স্কুল আছিল তাৰ পৰিৱেশ অকণমান দেখুৱাওঁ, চাওকচোন। ফ্ৰেণ্ডছ, আজি যিহেতু দেওবাৰ, মই দেখুৱাইছোঁ এয়া আমাৰ ঘৰৰ আৰ্ট স্কুলখন। সকলোৱে জনগণ মনধিৰে আৰম্ভ কৰিছিল। পুৱাৰ পৰিৱেশটো অকণমান কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ। আৰু তেওঁলোকক আজি হোলী ৰিলেটেড ছবিসমূহে অঁকাইছিলোঁ, যিহেতু মঙলবাৰে হোলী পালেহিয়ে। আৰু শিশুসকলে সকলোৰে প্ৰয়োজন সাপেক্ষে সৰুৰ পৰা ডাঙৰলৈ ডাঙৰসকলক ফিগাৰ আঁকিবলৈ দিছিলোঁ, কণমানিসকলক পিচকাৰি, ৰং এনেকৈ আঁকিবলৈ দিছিলোঁ। সকলোৱে জনগণ মনধি গাই আৰম্ভ কৰিছিল আজিৰ ক্লাছটো। আৰু তেওঁলোকৰ লগত অকণমান কটালোঁ, আপোনালোকক দেখুৱাওঁ, চাওক। এইদৰে তেওঁলোকক মই ৱাটাৰ কালাৰ কৰিবলৈ শিকাইছিলোঁ। ডাঙৰসকলক অকণমান ফিগাৰৰ আভাস দিছিলোঁ, আৰু ময়ো তেওঁলোকক কৰি কৰি দেখুৱাইছিলোঁ, তেওঁলোকেও কৰিছিল। আপোনালোকে চাই থাককচোন। এইদৰে ফ্ৰেণ্ডছ, আমাৰ কণমানিসকলক এনেদৰে কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ শনি আৰু দেওবাৰৰ 2টা ক্লাছ। আৰু এনেকৈ তেওঁলোকৰ লগত কটাইছিলোঁ শনিবাৰৰ আবেলি আৰু দেওবাৰৰ এই আজিৰ দিনটো। আৰু তেওঁলোকে কিমান আনন্দ পাইছিল চাওকচোন। সকলোৱে ধুনীয়া ধুনীয়াকৈ ৰং দিছিল, মানে হোলী লাগিলে আৰু তেওঁলোকৰ ফূৰ্তি। আজি যিহেতু মঙলবাৰে পালেহিয়ে, সকলোৱে ধুনীয়া ধুনীয়াকৈ ছবি আঁকিছিল, আৰু মই কেমেৰাত বন্দী কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ। আপোনালোক সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।